नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी 23 सेप्टेम्बर अर्थात काइलै डांगर गुरुबार करक ए काम लक्ष्मी नारायणर कृपा सर्वदाय थाकिबो आपनार ऊपरत तारे दुटामान कथालै आपनालोकर ऊरत उपस्थित होइछो। बंधु बान्धवी बृहस्पतिबार दिनटी अति पवित्र दिन सेहे ए दिनटीक गुरुबार बुलिओ कोवा हय। ए पवित्र दिनटीत भगवान विष्णुर लगते मा लक्ष्मीको पूजा करा हय। सेहे ए पवित्र गुरुबार दिनटीत लक्ष्मी नारायणक पूजा करिले पजिटिव शक्ति बृद्धि पाय आरु नेगेटिव शक्ति दूर हय। कोनो लोकर जदि बृहस्पति गुरु बेया थाके तेन्ते बहुतो असुविधा बाधा विघिनी दुख दुर्गति देखा दि थाके। जेने व्यक्तिर संस्कार प्रति श्रद्धाहीन हब, व्यक्तिर विद्या आरु धन प्राप्तित बाधा आहिब आरु ज्येष्ठजनर मरम उपदेशर परा तेउ वंचित হৈ থাকিব। জাতকৰ হজম শক্তি কমি যায়, সন্তানৰ প্ৰতি চিন্তা আহে, নিষ্কৰ্মত লিপ্ত হ'ব লগা হয়। সেয়েহে এই কৰ্মৰ পৰা বাচি থাকিবলৈ হ'লে ৰাতিপুৱা বা সন্ধ্যা সময়ত স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ভগৱান বিষ্ণুৰ ওচৰতে গুচি শুদ্ধ সৰিয়হৰ প্ৰদীপ জ্বলাব আৰু দুই হাত জোৰ কৰি এই মহামন্ত্ৰটি 108 বাৰ জপ কৰিব। ওম নমো ভগৱতে বাসুদেৱা। আৰু এই পবিত্ৰ গুৰুবাৰ দিনটিত স্নান কৰাৰ সময়ত অলপ হালধি দি স্নান কৰিলে অত্যন্ত মংগল বুলি কোৱা হয়। স্নান কৰাৰ পাছত ওম নমো ভগৱতে বাসুদেৱাই এই মন্ত্ৰটি 3 বাৰ হ'লেও জপ কৰিব। প্ৰত্যেক গুৰুবাৰে স্নান কৰাৰ পানীত হালধি দি স্নান কৰিলে অত্যন্ত শুভ হয়। কাইলৈ আহিন মাহৰ ডাঙৰ গুৰুবাৰ। এই পবিত্ৰ দিনটিত সন্ধিয়া সময়ত স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি এটি পাত্ৰত অলপ পানীত অলপ হালধি মিলাই কলগছৰ গুৰিত নিবেদন কৰিব আৰু সেই কলগছৰ গুৰিত এটি শুদ্ধ প্ৰদীপ জ্বলাই ওম নমো ভগৱতে বাসুদেৱাই এই মন্ত্ৰটি যিমানবাৰ পাৰে জপ কৰিব আৰু তাৰ পাছত আপোনাৰ সকলো মনোকামনাৰ কথা জনাওক। দেখিব ভগৱান বিষ্ণুৰ কৃপাত আপোনাৰ সকলো সমস্যাই সমাধান হৈ গৈছে আৰু হৈ নুঠা কামটিও আপোনাৰ হৈ উঠিব। আজিলৈ ইমানেই।